শিৱসাগৰ হাজোৰা লাটংকৰ ঘটাচুকত অবৈধ মাটি খনন একাংশ অসাধু ব্যৱসায়ী মোটা অংকৰ ধনেৰে মেনেজ হৈছে বন বিভাগৰ বিষয়া অবৈধ মাটি খননৰ নামত নাটক কৰি আহিছে শিৱসাগৰ বন বিভাগে যি সময়ত ৰাজ্য চৰকাৰে চিণ্ডিকেট অবৈধ খননৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে ঠিক সেই সময়ত একাংশ অসাধু ব্যৱসায়ীয়ে ৰাজ্য চৰকাৰৰ নীতি আদৰ্শকো বুঢ়া আঙুলি দেখুৱাই চলাই নিছে অবৈধ মাটি খনন অনুজ্ঞাপত্ৰবিহীনভাৱে শিৱসাগৰৰ হাজোৰা লাটংকাৰ ঘটাচুকত প্ৰকৃতিৰ ওপৰত অত্যাচাৰ চলাই আছে একাংশ অসাধু ব্যৱসায়ীয়ে চলাই গৈছে অবৈধ মাটি খনন এই অবৈধ মাটি খনন ৰোধৰ ক্ষেত্ৰত অসমৰ্থ শিৱসাগৰ বন সংমণ্ডলৰ বিষয়া কিয়নো এই অবৈধ মাটি খননৰ লগত জড়িত অসাধু ব্যৱসায়ীসকলে এক মোটা অংকৰ ধনেৰে মেনেজ কৰে বন বিষয়াসকলক শিৱসাগৰৰ হাজোৰা লাটংকাৰ ঘটাচুকৰ এখন জংঘলত বিস্তীৰ্ণ এলেকা অসাধু ব্যৱসায়ীয়ে অনুজ্ঞাপত্ৰবিহীনভাৱে চলাইছে অবৈধ মাটি খনন ৰোধ কৰিবলৈ মাটি খননৰ লগত জড়িত বাহন জব্দ কৰে যদিও কিন্তু পিছলৈ এক মোটা অংক ধনেৰে মেনেজ হৈ পুনৰ সেই অবৈধ মাটি খনন চলাই নিবলৈ সুবিধা লাভ কৰিছে অসাধু ব্যৱসায়ীসকলে ইয়াৰ উপৰিও অবৈধ মাটি খননৰ লগত জড়িত যান বাহন জব্দ কৰিবলৈ অবৈধ মাটি খনন চলিল যদিও বন বিভাগ আহে কিন্তু তাৰ পূৰ্বে বন বিভাগে অবৈধ মাটি খননৰ মাফিয়াসকলক কিয় ব্যৱস্থা নলয় সেয়াৰ ৰহস্যৰ আৱৰ্তন নাজিৰাৰ পৰা মাইনু বৰুৱা ৰিপৰ্ট নিউজ মেগনেটেনি।